హలో, వెరీ గుడ్ మార్నింగ్. అది అయితే కూర్చోబో, అది కూర్చోబా. తుమి গরিলার তাতে যাব, জঙ্গল যাব আজি। এইয়া এটা তাই ট্রলি রেডি, এটা তাই যাবলে রেডি। আমি গৈ আছোঁ যিহেতু নগাঁৱৰ পৰা লাওখোৱা ৰোডতে মেইন গেটখন আছে, সেয়েহে সেইফালে আমি এণ্ট্ৰি কৰিম। আৰু ইয়াৰ আদিয়াক চাওকচোন, বাহিৰটো কিমান ধুনীয়া এনজয় কৰি গৈ আছে। ইয়াতে এণ্ট্ৰি কৰিব লাগিব, তাৰপিছত এইবোৰ অফিচ, আৰু ভিতৰলৈ আকৌ আই বি আছে। আই বি মানে ফৰেষ্ট আই বি, এইটো অলপ ভিতৰলৈ আছে। মেইন অফিচকেইটা প্ৰথমতে পাব, তাৰপিছত ভিতৰলৈ আই বি য'ত মানুহ থাকিবহি পাৰে। তাতে কেইবাটাও ৰুম আছে, আৰু মই আগতে কামৰ সংক্ৰান্তত আহিছিলোঁ যিহেতু গম পাওঁ। আৰু আপোনালোকেও আহি থাকিবহি পাৰে, আৰু তাৰপিছত ৰাতিপুৱাই আপোনালোক ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰলৈ যাব পাৰিব। সেয়া বোলো তলতে আছে কিটচেন, আৰু ফৰেষ্টাৰসকল তলতে থাকে। থকা ৰুমকেইটা ওপৰত আছে, আৰু কেইবাটাও ৰুম আছে, আৰু সেয়া কিছুমান গৈছে, আমি আহিছোঁ। দেখিছে নহয় বাৰু পিছফালে, এইটোৱে হৈছে ফৰেষ্ট আই বি বুঢ়া চাপৰি ৱাইল্ড লাইফ চেঞ্চুৰীৰ, আৰু এইটো আমাৰ নগাঁও ডিষ্ট্ৰিক্ট আৰু তেজপুৰ ডিষ্ট্ৰিক্ট মাজত পৰে। বৰটোকোলাৰ হেৰি পাখি আনি হেৰি কৰি আছে, আৰু সেইজোপা গছতে আছে গোটেই চৰাইখিনি। আৰু এই তাতে আমি গাড়ী পাৰ্কিং কৰিছোঁ, আৰু ৰাতিটো থাকি ভাল লাগিব চাগে গোটেই জংঘলৰ মাজত, আৰু চাউণ্ড টাউনবোৰ। আৰু কথাটো হ'ল, এইটো আধা তেজপুৰ পৰে আধা নগাঁও পৰে, আৰু মই যিহেতু ইয়াতে ডকুমেণ্ট্ৰী আগতে কৰিছোঁ, ভিতৰলৈকে যাবলৈ সুবিধাকণ পাইছিলোঁ। আৰু আজি থাকিবলৈ আহিছোঁ ফেমিলিৰ সৈতে, ভাল লাগে। আহিব পাৰে, খালি আগতীয়াকৈ যোগাযোগ কৰিব পাৰে। যদি কোনোবা আহিব বিচাৰে মোক কমেণ্ট কৰিব, মই নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম নাম্বাৰ চাম্বাৰ আৰু সকলো তথ্যখিনি। আৰু কাইলৈ ৰাতিপুৱা গৈ আছোঁ চেঞ্চুৰীৰ ভিতৰলৈ, য'ত ব্ৰহ্মপুত্ৰ নদীখন মাজেদি বৈ গৈছে, কাইলৈ দেখুৱাম। আৰু চাই থাকক কি কি কৰোঁ। আমি যিহেতু আবেলি আহি পাইছিলোঁহি, আবেলি চাহকাপ খাই এতিয়া খেলাত লাগিছে। আৰু যিহেতু অলপ জংঘলৰ ভিতৰলৈ হয় আমাৰ আই বিটো, সেইকাৰণে একদম নিৰিবিলি পৰিৱেশ এটাত থাকিব যদি আপোনালোকৰ মন আছে, নিশ্চয় আপোনালোক ইয়ালৈ আহিব। কাৰণ ইয়াতে বোলে 1.5 কিলোমিটাৰ ভিতৰত বাঘ ওলায়, মাতটো শুনিলে চিধাই দৌৰিবহে লাগিব আৰু আদিয়াক লৈ পালে। এয়া হৈ গ'ল ৰাইচ, এয়া হৈ গ'ল আমাৰ চিতল মাছ, মই ল'লোঁ মানে তাৰ পিছ, এয়া হ'ল চিকেন, তো সেয়াই আজি আমাৰ খানা। এয়া হৈ গ'ল লেমন আৰু হেৰি মূলা, আৰু এয়া মোৰ ভাত বাঢ়ি দিছে, আৰু পিকেদিও খাব ৰেডি। আৰু সেয়া ৰাতিপুৱাৰ পৰিৱেশ, এইফালে পানী উঠাইছে, এইফালে আমি গাৰ্ডলৈ ৰৈ আছো যাবলে। আৰু সেয়া আমাৰ লগত যাবলে দাদা আহিলে, এতিয়া আমি ভিতৰলে যাম। মানুহ দেখিলে নহয়তো ভৰি হয় টাইগাৰৰ।
পানী খাবলৈ আহিছে পানী খাবলৈ ইয়াতো মানুহ আছিলে এইটো তাপোৰ সিফালে মানুহ আছিলে মানে বসতি কৰিছিল বহুত মানুহ আছিলে এইবিলাক আমাৰ এইপিনে গাড়ী নমাই দিয়া হৈছে ভেকচন কৰা হৈছে এইটোতো একদম নদীৰ মাজত সিফালেও নদী শোণিতপুৰ মেইন যিখন নদী হয় এই নদীখন এইটো পাৰে টুপিতে ভৰাইছে সব আনিয়া টুপি কাম আহিছে বগৰী বুটলা আদিয়া এয়া কেম্পৰ ভিতৰত আমি যাওঁ ইমান ধুনীয়াকে সজাই থৈছে জংঘলৰ মাজত খেতিও কৰি থৈছে আকৌ এইটো টেঙা মৰা গছ এইবোৰ ফুল এইফালে খেতি ধনিয়া নে সৰিয়হ জানো ধনিয়া লাই নে মূলা এইফালে নাও এখনো আছে নাও দেখিছা নে বৰ দেখিছা এইফালে চোৱা এইটো পানী হৈ গ'লে এইটো বতৰত উঠিব লাগে চোৱা কি আছে খালি দেই পানী হয় নেকি এইকেইটা ডাঙৰ মতে পানীখিনি জুকিব পাৰি চব বিচাৰি থাকে নহয় অফিচত কমিছেনে বাঢ়িছে এইটো ৰং কৰিছে নেকি দাদা এইটো ৰং কৰা আছে মানে হেৰি হৈছিল যে এতিয়া আমি ইমান ধুনীয়া কেম্পটোৰ পৰা যাব ওলাইছো জংঘলৰ মাজত তাৰপিছত এই ৰাস্তাটো দি যামগৈ মই থাৰে লৈ আহিলো বাহিৰতে বহি বহি ব্ৰেকফাষ্ট কৰাৰ মজাই বেলেগ আৰু এয়া আমাৰ ব্ৰেকফাষ্ট বাহিৰতে আনি দিছে জংঘলৰ মাজত কেম্পত এয়া ভাজি ৰুটি আণ্ডা বইল তাৰপিছত চাহ আহি আছে আৰু আমাৰ আদিয়াই খেলি খেলি খাই আছে বাহিৰতে আৰু তাই ইয়াতে আহি একদম মোবাইল চবাইল একো বিচৰা নাইকিয়া আৰু সেইটোৱে বহুত ভাল লাগিছে ইমান মুকলি পাই খেলিছে যে নহ'লেতো ঘৰত থাকিলে মোবাইল চাইছে খায় এয়া তাইক চাওক দেখিছা নে আদিয়াৰ পৰা সুধিলে কি ভাল লাগিলে
সঁচাকে ভাল লাগে ইয়াত থাকি, কারণ নিরিবিলি পরিবেশ, ইয়াত ইমান ভিড় নহয় আর জঙ্গলের মজা লোক।